আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 18 ডিচেম্বৰৰ কাৰণে। ইয়াৰ আগৰ ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেটখন অলপমান ফিজন ষ্টেজত আছে, কিন্তু ইমানখিনি ভবা নাছিলোঁ যে মাৰ্কেট আজি তলত পৰিব। আমাৰ ভাৱ আছিল মাৰ্কেটখনে কি যোৱাকালি যিটো ৰেড কেণ্ডেল আছিল সেইটো অলৰেডি ক্লিয়াৰ কৰিবলৈ গ্ৰীণ কেণ্ডেল বনাব, কিন্তু সেই অপশ্যন ডেটাত অলপমান ডিফাৰেণ্ট ডেটা শ্ব' হৈ আছিল। চ' সেইকাৰণে কনফিউজন আছিল যোৱাকালি, কিন্তু ইমানখিনি ভবা নাছিল যে আজি মাৰ্কেটখন এনেকৈ তলত পৰিব বুলি, এইটো এক্সপেক্টেশ্যনেই নাছিল। গতিকে মাৰ্কেটখনত কি হৈ আছে এতিয়া যিহেতু আজি কনফাৰ্মেশ্যন এটা দি দিলে যে মাৰ্কেটখন তলৰ পিনে যাব খুজি আছে, চ' এইটো মানি চলিব লাগিব। কাৰণ এই যিটো কেণ্ডেল আছিল মানে যোৱাকালিৰ কেণ্ডেলডাল ৰেড কেণ্ডেল 100 পইণ্টৰ ফল আছিল, এইটো ঠিক আছিল, কোনো এটা ডাঙৰ হেৰি নহয়, বাট বেংক নিফটিও ষ্ট্ৰং আছিল। চ' কিন্তু আজি যিডাল কেণ্ডেল বনালে ৰেড একেবাৰে, এইটো মানে কোনো পধ্যে আমি ভবা নাছিলোঁ। চ' এইটোৱে অলপমান মানে গোটেই যিটো ষ্ট্ৰাকচাৰ সেইটো চেঞ্জ কৰি দিছে। এতিয়া অহাকালি কি হ'ব, অহাকালি আছে ফেডৰ মিটিং। গতিকে ইয়াত চাব গ'লে পষ্টমৰ্টেম যদি কৰিব যাওঁ ন, মাৰ্কেটখনত কোনো ডাঙৰ মানে যে কিবা এটা প্ৰব্লেম হৈছে তেনেকুৱা নাছিল, বায়াৰ্ছ নাছিল মাৰ্কেটখনত, এইটো এটা সঁচা কথা। আজি মাৰ্কেটখনত চেল হৈছে হয়, কিন্তু বাইং নাছিল। তাৰ কাৰণে কি হ'ল, মাৰ্কেটখন তলত গৈ আছে, স্পেচিয়েলি নিফটিত। যেতিয়া নিফটিয়ে আপোনাৰ এইটো কি কয় 400 ব্ৰেক কৰি দিলে, 400 ব্ৰেক কৰাৰ পিছত কি হ'ল, মিড কেপতো চেলিং ষ্টাৰ্ট হৈ গ'ল। মিড কেপ আজি ৰাতিপুৱাৰ পৰা ষ্ট্ৰঙে আছিল, ইনফেক্ট গ্ৰীণতে আছিল। তাৰপিছত 12টা 12:30 পিছৰ পৰা মিড কেপতো শ্বাৰ্প ফলিং আহি গ'ল। এইটো চাব গ'লে মিড কেপ আজি 11টা 12টালৈকে চব ঠিকে আছে, কোনো ইমান এটা ডাঙৰ যে পৰিব লগা তেনেকুৱা নাছিল। কিন্তু পিছত এই যিটো মাৰ্জিন ট্ৰিগাৰ হওক বা কিবা এটা হ'ল, হৈ পেলাই মিড কেপত চেলিং হ'ল। চ' মানে কমপ্লিটলি ট্ৰেণ্ড ৰিভাৰ্চেল বুলি ক'ব পাৰি। আজি নিফটিত যিটো হৈছে এইটো ইটছ এ শ্বয়িং দ্য ফাৰ্ষ্ট চাইন অফ ট্ৰেণ্ড ৰিভাৰ্চেল। মানে এইখিনিত ঠিক আছে, যিডাল কেণ্ডেল আছিল, এই কেণ্ডেলডালত ট্ৰেণ্ড ৰিভাৰ্চেল নাছিল। তাৰপিছত যোৱাকালিলৈকে চব বুলিছে আছিল, কিন্তু আজি যিটো তলত পেলাইছে, ইটছ এ ক্লিয়াৰ ইণ্ডিকেশ্যন অফ ট্ৰেণ্ড ৰিভাৰ্চেল। মানে মাৰ্কেট যদি বুলিছ হৈ আছিল, এতিয়া বিয়েৰিছৰ পিনে মানে দেখাই আছে। কিন্তু এটা কথা, এই যিটো 24,188 এইটো এতিয়াও ব্ৰেক হোৱা নাই, বা 200 সেইটোৰ লেভেল কেতিয়াও নাহে অৱশ্যে। এগেইন এটা পচিবিলিটি আছে, যিটো আমি বক্স বুলি কওঁ, এটা যিটো বক্স ৰেঞ্জত আছে, ঠিক আছে। এই যিটো বক্সটো আছে ন, এই বক্সটো 400 মানত, এইটো যিটো বক্স আছিল ন, এই বক্সতে আছিল মাৰ্কেটখন, ঠিক আছে। এইটো কিন্তু আজি অলপমান তললৈকে আহিছে। ইয়াৰ মেইন কাৰণটো আমি এতিয়ালৈকে ধৰিব পৰা নাই হয়, কিন্তু এটা কথা, কালি যদি গ্ৰীণ কেণ্ডেল যদি আৰু বনাই দিলে ন, এনেকৈ বনাই দিবও পাৰে, এনেকুৱা নহয়। কাৰণ আজি কোনো এটা মানে এনেকুৱা নাছিল যে মাৰ্কেটখন এনেকৈ তলত পৰিব লাগে বুলি। হয়, এটা বস্তু আছে, কি হয়, এই মান্থলি যিটো চিৰিজ আছে, মান্থলি চিৰিজৰ কাৰণে মাত্ৰ এসপ্তাহ আছে। এতিয়া মানে এইটো ডিচেম্বৰ 26ত আপোনাৰ মান্থলি কণ্টেষ্ট আপোনাৰ ৱাইণ্ড আপ হয়, মানে ৰ'ল অভাৰ হয়। তো তাৰ আগে মাত্ৰ 7 দিন লাষ্ট উইক হয় এইটো। তো গতিকে বোধহয় খ্ৰীষ্টমাছ বা এইবোৰ আছে, সেইকাৰণে তেওঁলোকে পজিশ্যনবোৰ কাটি দিছে। তাৰ কাৰণে এনেকুৱা হ'ব পাৰে, কাৰণ মাৰ্কেটখনত আজি চেলিং বেছি হোৱা নাই, কিন্তু চেলিঙক কাউণ্টাৰ কৰিবৰ কাৰণে যিটো বাইং হ'ব লাগে ন, সেই বাইং হোৱা নাই। চ' তাৰ কাৰণে মাৰ্কেটখন বেছি তলত পৰিছে। আৰু তাৰ ফলত যেতিয়া মেইন ইণ্ডেক্স আপোনাৰ চেল অফ হৈছে, পিছতহে মিড কেপ এইকাৰণে তলত আহিছে, সেই ৰিটেইলৰ পজিশ্যন পিছত কটা গৈছে। চ' কিন্তু এটা কথা, যদি মাৰ্কেটখন ৰিকভাৰী ল'ব লাগে, কালি ৰিকভাৰী ল'ব লাগিব, ডাঙৰ কেণ্ডেল এটা বনাব লাগিব। এটলিষ্ট 500 যদি ৰিক্লেইম কৰি দিয়ে, 1%ও যদি কালি, যদি 1%ও নালাগে, এৰাউণ্ড 140 পইণ্টছো যদি আহি যায় কালি, তেনেহ'লে কি হ'ব, আকৌ ইয়াৰ যিটো যিমানখিনি তলত আছে, ইয়াৰ 50%ও যদি ৰিকভাৰী কৰি দি দিয়ে, তেতিয়া মাৰ্কেটখন আকৌ সেই বুলিছ জোনত আহি যাব। বাট আৰু এদিন চাব লাগিল মাৰ্কেটখন। এতিয়া অপশ্যন চেইনত যোৱাকালি এটা কথা মই জনাইছিলোঁ যে কল ৰাইটিং বহুতখিনি বেছি হৈছে, সেইটো অলপ কনফিউজিং ডেটা আছিল। তো একচুৱেলি সেই কল ৰাইটাৰ্ছখিনিয়ে জানিছিল যে মাৰ্কেটখন ওপৰলৈকে নাযায় বুলি। চ' কল ৰাইটাৰ্ছ একেবাৰে বেয়াকৈ ৰাইট হৈ গৈ আছে। আজিও ৰাইট হৈছে, পুট ৰাইটিং হোৱাই নাই, অলপো হোৱা নাই, জাষ্ট 23,900ত অলপমান হৈছে, অলপমান বুলি নহয়, হৈছে আৰু ভালেখিনি। যদি মাৰ্কেটখন ৰিকভাৰী ল'ব লাগে, কালি ডাঙৰ এটা দিন। আৰু বেংক নিফটিত আমি যিটো ভাবি আছিলোঁ যে এদিন ডাঙৰ এটা কেণ্ডেল দিব বুলি ওপৰৰ পিনে, আজি এক্সপেক্টেশ্যন এটা আছিল, বেংক নিফটিয়ে বোধহয় আজি ৰেজিষ্টাৰটো ক্লিয়াৰ কৰি পেলাই ওপৰলৈকে যাব, কিন্তু উল্টা হ'ল, কেণ্ডেল বনাই দিলে তলৰ পিনে। সেই একেই যিটো মানে ৰেজিষ্টেন্স পইণ্ট, সেই ৰেজিষ্টেন্স পইণ্টতে মাৰ্কেটখন টপকি আছে এতিয়া। বেংক নিফটিত
কিন্তু এটা বস্তু মই দেখা পাওঁ, বেংক নিফটি এনেকুৱা কেতিয়াবা কৰে, এইটো মাৰ্কেটখনে এনেকৈ গৈ পেলাই এবাৰ তলত আহিছে হয়, তাৰপিছত ওপৰত যায় আৰু এবাৰ তলত আহি পেলাই ব্ৰেকআউট দিয়ে। চ' এইটোও হ'ব পাৰে, বাট যদি আজি চাব যায়, আজিতো তেনেকুৱা কোনো ৰিকভাৰী চান্স দেখা নাই। এইটো যিটো ৰিকভাৰী হৈছে 52,280ৰ পৰা 53,600লৈকে যিটো মুভমেণ্ট মাৰিছে, তাৰ 50% আজি ৰিপ্লেচমেণ্ট হ'ল। গতিকে মুঠতে কালিৰ দিনটো ইম্পৰ্টেণ্ট। কালিৰ দিনটো যদি ৰিকভাৰী লয়, তেনেহ'লে মাৰ্কেট এতিয়া চিধা নিফটিত চিধা 25,000লৈকে গুচি যাব। আৰু নহ'লে এনেকুৱা কেণ্ডেল বহুত হৈছে অৱশ্যে, এনেকুৱা যিটো এইবোৰ কেণ্ডেল, ইয়াতো সেই তেনেকুৱাই হৈছে। নেক্সট দুডাল কেণ্ডেল গ্ৰীণ হ'ব লাগে। চ' ইয়াতে যদি দুডাল কেণ্ডেল হৈ যায় ডাঙৰকৈ, তেনেহ'লে আমি আকৌ মাৰ্কেটখন ওপৰৰ পিনে লৈ যাব পাৰিম। তো অপশ্যন ট্ৰেড নকৰিব এতিয়া। অপশ্যন ট্ৰেড কৰিলে আপোনাৰ কেপিটেল লছ হ'ব এতিয়া, কাৰণ মাৰ্কেটে যিবোৰ ৱাইল্ড মুভমেণ্ট দিছে সেইটো। আৰু এনেকুৱা হ'ব পাৰে যে যিহেতু মই কৈছিলোঁ যে এইটো লট চাইজ চেঞ্জ হ'ব ইহঁতৰ নিফটিৰ, আৰু কণ্ট্ৰেক্ট চাইজো চেঞ্জ হ'ব। তাৰ কাৰণে এনেকুৱা কিছুমান হ'ব পাৰে, মাৰ্জিন বেছি লগা হৈছে ন, তো সেইকাৰণে। তথাপি এইবোৰ ডিছকাশ্যন অহাকালি কি হ'ব পাৰে, অহাকালি চাওঁ। অহাকালিতো মাৰ্কেট এবাৰ তললৈকে আহিব। এইটো অহাকালি যিটো ল' লেভেল আছে ন, এইবাৰ ল' লেভেল এবাৰ তললৈকে আহি পেলাই যদি বাউন্স ল'ব লগা আছে 150 বা এনেকুৱাৰ পৰা বাউন্স ল'ব পাৰে তেনেকুৱা। কিন্তু এবাৰ যে তললৈকে আহিব, গেপ আপ হ'লে এবাৰতো তলত আহিব মাৰ্কেট। যদি গেপ আপ আহেও ন, তেনেহ'লে এবাৰ এইটো 300 ব্ৰেক কৰি এবাৰ তলত আহিব। তাৰপিছতহে মই এইবোৰ ক্লিয়াৰ কৰিবলৈ ভালকৈ দি দিওঁ। যদি গেপ আপ যদি হয় এই ছাপ'জ 100 পইণ্টৰ গেপ আপ হয়, তেনেহ'লে মাৰ্কেটে লাহে লাহে এবাৰ তললৈকে আহিব, আহি পেলাই এইটো 260ৰ পৰা ৰিকভাৰী ল'ব পাৰে। ঠিক আছে। আৰু যদি গেপ ডাউন বা ফ্লেট হয় ন, তেনেহ'লে ফ্লেট হ'লে কি হ'ব, এইটো যিটো ছাপৰ্ট আছে ন, এই ছাপৰ্টটো ব্ৰেক কৰি তললৈকে গৈ পেলাই আকৌ ডাঙৰ এটা ৰিকভাৰী ল'ব পাৰে। চ' দুইটা পচিবিলিটি আছে। চ' এবাৰ যে তলত আহিব সেইটো জানো, বাট ক'ৰ পৰা ৰিকভাৰী ল'ব সেইটোহে মেইন কথা। আগতো যদি ট্ৰেণ্ড লাইন যদি চাব যাওঁ, আগতো এইটো লেভেলত বহুতবাৰ ছাপৰ্ট লৈছে। চ' এইটো 160 এনেকুৱা লেভেল, তো এইটো লেভেলত এবাৰ আহিব লাগে মাৰ্কেট, যদিহে বিয়াৰিছ হয়। তাৰ পৰা কিন্তু ৰিকভাৰী ল'ব লাগে, কাৰণ মাৰ্কেটখনত কোনো এটা ডাঙৰ চব নিগেটিভ নিউজ হৈ আছে। আৰু যিহেতু পলিচি আছে, পলিচিৰ কাৰণে হ'ব পাৰে। গতিকে বেছি আমি ইণ্টাৰপ্ৰেট কৰি পেলাই লাভ নাই এতিয়া। আৰু কালি যদি ৰিকভাৰী নলয়, তেনেহ'লে এইটো মানি চলিব লাগিব যে মাৰ্কেটখন আৰু এবাৰ তললৈকে এই যিটো 23,500 এইলৈকেও আহিব পাৰে। কিন্তু মই ইমানখিনি ভাবা নাই, কাৰণ যিটো এটা ল' আছিলে এইটো 23,310, এই যিটো লেভেল, যিটো আমাৰ ল', এই ল'টো প্ৰটেক্ট কৰিব। তো ইমানখিনিয়ে। ভিডিঅ'টো আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। থেংক ইউ।